ঘৰলৈ আৰু কেতিয়াও অহা নহ'ব পদম বাহাদুৰ শ্ৰেষ্ঠৰ। পিতৃক বিচাৰিলেও আৰু কেতিয়াও কাষত নাপাব পুত্ৰ কন্যাই। পাঁচ মাহৰ পূৰ্বে শেষবাৰৰ বাবে ঘৰলৈ আহিছিল কাশ্মীৰত কৰ্মৰত ভাৰতীয় সেনা জোৱান পদম বাহাদুৰ শ্ৰেষ্ঠ। গোলাঘাট জিলাৰ ধনখিৰি মহকুমাৰ বৰপথাৰ হাতীগুলিৰ দীঘলী পথাৰ গাঁৱৰ জোৱানগৰাকীৰ পিতৃ মাতৃ পত্নী আৰু পুত্ৰ কন্যাৰ সহিতে আছিল এখন সুখৰ সংসাৰ। কিন্তু নিয়তিৰ কি খেল! দেওবাৰে কাশ্মীৰৰ টাংধৰত পাকিস্তানী সেনাৰ সৈতে সংঘটিত হোৱা প্ৰচণ্ড গুলীয়াগুলী ঘটনাত শ্বহীদ হ'ল অসমৰ বীৰ জোৱান পদম বাহাদুৰ শ্ৰেষ্ঠ। খবৰটো মানে মই আজি ৰাতিপুৱা 10:09:10 বজাত পাইছিলোঁ আৰু ফোন আহিছিলে জম্মু কাশ্মীৰৰ পৰা জে চি অ' ছাৰ কৈছে আৰু খবৰ এটা বেয়া খবৰ আছে, ঘৰত কোনোবা ডাঙৰ মানুহ আছে, যদি ডাঙৰ মানুহ ফোন দি দিয়া বুলি কওঁতে মই লৰ মাৰি আহিছিলোঁ পদম বাহাদুৰ শ্ৰেষ্ঠ ঘৰত। পদম বাহাদুৰ শ্ৰেষ্ঠ এজন মোমাই হয়। তাৰপাছত লৰ মাৰি আহোঁতে মানে ঘৰত মা দেউতা কোনো নাছিলে। তাৰপাছত আকৌ মই ঘৰ গুচি গ'লোঁ। তাৰপাছত আকৌ ফোন কৰিছিলোঁ তাত জে চি অ' ছাৰে ফোন কৰিছিলে। তাৰপাছত মই কৈছোঁ ঘৰততো কোনো নাই আৰু মোৰ ঘৰৰ মই ডাঙৰ হয় বাৰু, মই মোৰ মানে বয়সটো মানে 25 বছৰ হৈ গ'ল, যদি আপুনি মানে ডাঙৰ কথা কিবা আছে, বেয়া কথা কিবা আছে, যদি ঘটনা কিবা ঘটিছে যদি মোক জনাব পাৰি বুলি কওঁতে জে চি অ' ছাৰে কৈছিলে যে পদম বাহাদুৰ শ্ৰেষ্ঠ তুমি তোমাৰ মোমাই হয় যদি এজনৰ আজি ৰাতিপুৱা 3 বজাত মানে শ্বহীদ হৈ গৈছে বুলি জনাইছিলে সেইফালৰ পৰা। আৰু মুহূৰ্ততেই যেন থানবান হৈ গ'ল এটা পৰিয়াল। 2001 চনতে ভাৰতীয় সেনাবাহিনীত যোগদান কৰা পদম বাহাদুৰ শ্ৰেষ্ঠৰ মৃত্যুত এতিয়া ভাগি পৰিছে পৰিয়ালৰ লগতে অঞ্চলবাসী ৰাইজ। খন্তেকৰ বাবে আমি যদিও আৱেগিক হৈছোঁ, আমি দুখ পাইছোঁ, হ'লেও দেশৰ বাবে তেখেত প্ৰাণ আহুতি দিয়াটো আমাৰ জাতিৰ বাবে, আমাৰ সমাজখনৰ বাবে, আমাৰ অসমবাসীৰ বাবে গৌৰৱৰ বিষয়। তেখেত আমাৰ মাজত কায়িকভাৱে নাই যদিও তেখেতৰ আত্মাই সদগতি পাওক আমি ইয়াকে কামনা কৰিছোঁ। আৰু আমাৰ গোৰ্খা ৰেজিমেণ্টেই হওক বা গোৰ্খা জৱানে বিভিন্ন বিভাগত সেনাবাহিনীত বিভিন্ন পদত নিযুক্ত হৈ আমাৰ দেশৰ হকে সেৱা কৰি অহা আমাৰ পুৰণি ইতিহাস আছে আৰু অনাগত দিনবিলাকতো এই দেশৰ বাবে আত্মবলিদান দিয়াৰ যিটো গোৰ্খাৰ যিটো ইতিহাস সদায় উজ্জীৱিত হৈ থাকিব। ব্যুৰো ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।